নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জৰ্ণিনা চামৰ নতুন এটা কাৰেণ্ট এফেয়াৰ্চৰ ভিডিঅ'লৈ নমি গ'ল এ ডি আৰ ইৰ পেটাৰ্ণটো যিহেতু এ পি এছ চিৰ পেটাৰ্ণ কৰি দিলে গতিকে আপোনালোকে ইষ্টেটিক্স জি কেৰ ছেকশ্যনটোত খুব ইম্পৰ্টেণ্ট দিব লাগিব আৰু ইষ্টেটিক্স জি কেৰ প'ৰ্চনটোতে আপোনালোকে কাৰেণ্ট এফেয়াৰ্চৰ বহুখিনি কুৱেশ্যন দেখিবলৈ পাব গতিকে কাৰেণ্ট এফেয়াৰ্চটো আপডেট কৰি ৰখাত আপোনালোকৰ কাৰণে খুব প্ৰয়োজনীয় হয় চ' আজিৰ ভিডিঅ'টোত আমি দুই জুলাই তাৰিখৰ পৰা ছয় জুলাই তাৰিখলৈকে যিমানখিনি ইম্পৰ্টেণ্ট এক্সাম অৰিয়েণ্টেড কাৰেণ্ট এফেয়াৰ্চ হয় সেইখিনি ডিছকাছ কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব ইয়াৰ আগতে এক জুলাই তাৰিখৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ ওপৰত এটা ভিডিঅ' দিয়া হৈছে গতিকে যদি আপোনালোকে চোৱা নাই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে লিংকটো মেনচন কৰি দিছোঁ আপোনালোকে এবাৰ চাই ল'ব আৰু পেন এণ্ড পেপাৰ লৈ পেলাই আপোনালোকে এইখিনি টুকি ৰাখিব পাৰিব যাতে আপোনালোকৰ সুবিধা হয় কাৰেণ্ট এফেয়াৰ্চখিনি ডিছকাছ কৰাৰ আগতে আপোনালোকক এটা অনুৰোধ যদি আপোনালোকে ভিডিঅ'টো লাইক কৰা নাই লাইক এটা কৰি দিব আৰু বন্ধু বান্ধৱীলৈ ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিব আজি প্ৰথমটো ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্ন হৈছে ইন হুইচ ষ্টেট উইল চাউথ এছিয়াছ লাৰ্জেষ্ট ফ্লাইিং ট্ৰেইনিং অৰ্গেনাইজেশ্যন উইল বি এষ্টাব্লিছড চ' অসমীয়াত দিয়া হৈছে কোনখন ৰাজ্যত দক্ষিণ এছিয়াৰ সৰ্ববৃহৎ উৰণ প্ৰশিক্ষণ সংস্থা স্থাপন কৰা হ'ব এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গতিকে আপোনালোকে মনত ৰাখিব এই প্ৰশ্নটোৰ চাৰিটা অপশ্যন দিয়া হৈছে প্ৰথমটো আছে মহাৰাষ্ট্ৰ দ্বিতীয়টো আছে আসাম তৃতীয়টো আছে ৰাজস্থান আৰু চতুৰ্থটো আছে উত্তৰ প্ৰদেশ আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ মহাৰাষ্ট্ৰত প্ৰতিষ্ঠা কৰা হ'ব এছিয়াৰ সৰ্ববৃহৎ উৰণ প্ৰশিক্ষণ সংস্থাটো আজিৰ দ্বিতীয়টো কাৰেণ্ট এফেয়াৰ্চৰ ইম্পৰ্টেণ্ট প্ৰশ্ন হৈছে হুৱেন ইজ ৱৰ্ল্ড স্পৰ্টছ জাৰ্ণেলিষ্ট ডেজ চেলিব্ৰেটেড এভৰি ইয়েৰ প্ৰতি বছৰে কেতিয়া বিশ্ব ক্ৰীড়া সাংবাদিক দিৱস পালন কৰা হয় এনেকুৱা দিৱস ৰিলেটেড প্ৰশ্নবিলাক খুব বেছি অহা দেখা যায় গতিকে আপোনালোকে যিখিনি ইম্পৰ্টেণ্ট দিৱস আছে যিখিনি আমি চেলিব্ৰেট কৰোঁ সেইখিনিৰ বিষয়ে আপোনালোকে ভালকৈ এবাৰ চাই ল'ব এই প্ৰশ্নটোৰ চাৰিটা অপশ্যন দিয়া হৈছে দুই জুলাই তিনি জুলাই চাৰি জুলাই আৰু পাঁচ জুলাই আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন এ দুই জুলাই তাৰিখে পালন কৰা হয় বিশ্ব ক্ৰীড়া সাংবাদিক দিৱস আৰু এইটো এইকাৰণেই ইম্পৰ্টেণ্ট হয় ৰিচেণ্টলি এইটো হৈ গৈছে গতিকে আপোনালোকে এইখিনি জানি থোৱাটো ভাল হয় আজিৰ তৃতীয়টো ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্ন হৈছে দ্য জইণ্ট মিলিটেৰী এক্সাৰচাইজ মৈত্ৰী ইজ অৰ্গেনাইজড বিটুইন ইণ্ডিয়া এণ্ড হুইচ কাণ্ট্ৰি এই প্ৰশ্নটোৰ চাৰিটা অপশ্যন দিয়া হৈছে থাইলেণ্ড ম্যানমাৰ জাপান আৰু নেপাল আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন এ থাইলেণ্ডৰ সৈতে ভাৰতৰ যৌথ সামৰিক অনুশীলন মৈত্ৰী আয়োজিত কৰা হৈছে এইটো ডিফেন্স ৰিলেটেড কুৱেশ্যন হয় গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাকো আপোনালোকে দেখা পাব গতিকে এনেকুৱা ধৰণৰ যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সেইখিনিও আপোনালোকে ভালকৈ চাব লাগিব আজি চাৰি নম্বৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নটো হৈছে হুৱেৰ উইল দ্য আই চি চি মেন্স টি টুৱেণ্টি ৱৰ্ল্ড কাপ টু থাউজেণ্ড টুৱেণ্টি ছিক্স বি হেল্ড চ' ক'ত পুৰুষৰ আই চি চি টি টুৱেণ্টি ৱৰ্ল্ড কাপ অনুষ্ঠিত হ'ব দুহেজাৰ ছাব্বিছ বৰ্ষত এই প্ৰশ্নটোৰো চাৰিটা অপশ্যন দিয়া হৈছে ইণ্ডিয়া বাংলাদেশ ইণ্ডিয়া শ্ৰীলংকা বাংলাদেশ পাকিস্তান পাকিস্তান আৰু শ্ৰীলংকা আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন বি ইণ্ডিয়া আৰু শ্ৰীলংকাত অনুষ্ঠিত হ'ব দুহেজাৰ ছাব্বিছ চনৰ আই চি চি মেন্ছ টি টুৱেণ্টি ৱৰ্ল্ড কাপ আৰু এনেকুৱা ধৰণৰ খেল সম্পৰ্কীয় প্ৰশ্নবিলাকো আপোনালোকে খুব বেছি দেখিবলৈ পাব গতিকে ক্ৰীড়া সম্পৰ্কীয় যিখিনি ৰিলেটেড কুৱেশ্যন হয় সেইখিনি আপোনালোকে ভালকৈ চাই ল'ব আজি পাঁচ নম্বৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নটো হৈছে হাউ মেনী মেডেলছ ডিড ইণ্ডিয়া উইন ইন আণ্ডাৰ টুৱেণ্টি থ্ৰী এছিয়ান ৰেচলিং চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ তেইছ বছৰ অনুৰ্ধৰ এছিয়ান ৰেচলিং চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত ভাৰতে কিমানটা পদক লাভ কৰিছিল সেই বিষয়ে সুধিছে প্ৰশ্নটোত এনেকুৱা ধৰণৰ ৰেচলিং ৰিলেটেড যিখিনি কুৱেশ্যন হয় সেইখিনি আপোনালোকে ভালকৈ চাব লাগিব ইয়াতো চাৰিটা অপশ্যন দিয়া হৈছে দহটা এঘাৰটা আঠটা আৰু বাৰটা আৰু ইয়াৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন চি আঠটা পদক লাভ কৰিছে ভাৰতে এনেকুৱা ধৰণৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ যিখিনি মেডেল ভাৰতে লাভ কৰিছে সেইখিনিৰ বিষয়ে আপোনালোকে চাব লগতে ফাৰ্ষ্ট পজিশ্যন কোনে লাভ কৰিছে সেইখিনিৰ বিষয়ে আপোনালোকে ভালকৈ চাব বাকীখিনি কাৰেণ্ট এফেয়াৰ্ছ ডিছকাছ কৰাৰ আগতে আপোনালোকক মক টেষ্টৰ বিষয়ে অলপ ইনফৰ্মেশ্যন দিবলৈ বিচাৰিছোঁ আপোনালোকে এইখিনি সময়ত মক টেষ্ট দিব পাৰে বহুতেই ভাবি আছে এ ডি আৰ ইৰ এইবাৰৰ পৰীক্ষাটোত এম চি কিউ প্ৰেক্টিচে কোনো ধৰণৰ সহায় নকৰিব কিন্তু আপোনালোকে সেইটো ভুল ভাবিছে কাৰণ যিটো প্ৰিলিমছ অনুষ্ঠিত হ'ব তাতে আপোনালোকে এম চি কিউ বেষ্ট পৰীক্ষা দিব লাগিব গতিকে নিশ্চয়কৈ আপোনালোকে এম চি কিউ প্ৰেক্টিচ কৰিলে বহুখিনি সহায় হ'ব গতিকে তাৰ সহায় হোৱাকৈ আমাৰ চেনেলটোৰ ফালৰ পৰা দহটা ফুল লেন্থ মোকটেজ লগতে এহেজাৰ এম চি কিউৰ পি ডি এফ মাত্ৰ নিৰান্নব্বৈ টকাত দি থকা হৈছে বহুতেই সেইখিনি পাৰ্চেছ কৰিছে আৰু যিসকলে ইণ্টাৰেষ্টেড হয় এতিয়াও পাৰ্চেছ কৰিব পাৰিব ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে আমাৰ হোৱাটছআপৰ নাম্বাৰটো মেনচন কৰা হৈছে আপোনালোকে ভিজিট কৰি পেলাই হোৱাটছআপত কণ্টেক্ট কৰিব আৰু তেতিয়া ডিটেইলছখিনি দিয়া হ'ব কেনেকৈ আপোনালোকে পে'মেণ্ট কৰিব পাৰিব নাইবা স্ক্ৰীণত যিটো মোবাইল নাম্বাৰ দিয়া হৈ আছে তাতো আপোনালোকে পে'মেণ্টটো কৰি হোৱাটছআপত সেই একেটা নাম্বাৰতে পঠাই দিলেই হৈ যাব স্ক্ৰীণশ্বটটো গতিকে যদি আপোনালোক ছিৰিয়াছ এক্সপিৰিয়েন্ট হয় এ ডি এৰ কাৰণে তেনেহ'লে আপোনালোকে মক টেজটো ল'ব পাৰে আজি ছয় নম্বৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নটো হৈছে হুইছ কাণ্ট্ৰি হেজ ৰিচেণ্টলি এজিউম দ্য প্ৰেচিডেঞ্চি অৱ দ্য ইউৰোপীয়ান ইউনিয়ন কাউঞ্চিল চ' ইউৰোপীয়ান ইউনিয়ন কাউন্সিলৰ প্ৰেছিডেঞ্চি কোনখন দেশে বৰ্তমান লৈছে সেইটোৰ বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতো চাৰিটা অপশ্যন দিয়া হৈছে হাংগ্ৰী নেডাৰলেণ্ডছ আয়াৰলেণ্ড আৰু নান আৰু এই প্ৰশ্নটোৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন এ হাংগ্ৰী দেশখনে লৈছে ইউৰোপীয়ান ইউনিয়নৰ প্ৰেছিডেঞ্চি আজি সাত নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হুইচ কাণ্ট্ৰি হেজ ৰিচেণ্টলি ইণ্ট্ৰডিউচড হ'লোগ্ৰাফিক টেকন'লজি ইন বেংক নোটছ শেহতীয়াকৈ কোনখন দেশে বেংক নোটত হ'লোগ্ৰাফিক প্ৰযুক্তি প্ৰৱৰ্তন কৰিছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে এই প্ৰশ্নটোৰ চাৰিটা অপশ্যন দিয়া হৈছে জাপান নেপাল ভূটান আৰু নিউজিলেণ্ড আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন এ জাপানে প্ৰৱৰ্তন কৰিছে আজিৰ আঠ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হু ৰিচেণ্টলি বিকেম দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু প্ৰিপেয়াৰ এ কমপ্লিট লিষ্ট অফ ফোনা শেহতীয়াকৈ কোনখন দেশে প্ৰাণীৰ সম্পূৰ্ণ তালিকা প্ৰস্তুত কৰা প্ৰথম দেশ হিচাপে পৰিগণিত হৈছে সেই বিষয়ে প্ৰশ্নটো সুধিছে এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু এই প্ৰশ্নটোৰ চাৰিটা অপশ্যন দিয়া হৈছে তাৰে ভিতৰতে ৰাইট এন্সাৰটো হৈছে অপশ্যন ডি ভাৰতে সম্পূৰ্ণ তালিকা প্ৰস্তুত কৰা প্ৰথম দেশ হিচাপে পৰিগণিত হৈছে আৰু এইটো বায়'ডাইভাৰ্চিটিৰ লগত ৰিলেটেড কুৱেশ্যন হয় গতিকে যিবিলাক এনভাইৰমেণ্টেল ৰিলেটেড কুৱেশ্যন হয় তেনেকুৱা ধৰণৰ কুৱেশ্যন খুব অহা দেখা যায় গতিকে আপোনালোকে এইখিনি খুব ভালকৈ এবাৰ চাই ল'ব আৰু এইটো এইকাৰণেও ইম্পৰ্টেণ্ট হয় যিহেতু ভাৰতৰ কথা ইয়াতে উল্লেখ আছে ভাৰত প্ৰথমখন দেশ হিচাপে পৰিগণিত হৈছে গতিকে খুব এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হৈ পৰে এইটো ফাইভ ষ্টাৰ কুৱেশ্যন হয় গতিকে আপোনালোকে সেইখিনি কথা মনত ৰাখিব ত' আজিৰ ন নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে বি চি চি আই এনাউন্স এ প্ৰাইজ অফ হাউ মেনি ক্ৰৰ্ছ অৱ ৰুপিজ ফৰ দ্য টি টুৱেণ্টি ৱৰ্ল্ড কাপ উইনিং ইণ্ডিয়া টিম চ' ইণ্ডিয়াৰ যিটো ক্ৰিকেট টীম আছে সেই টিমটোলৈ বি চি চি আই কিমান টকাৰ প্ৰাইজ মানে এনাউন্স কৰিছে সেই বিষয়ে প্ৰশ্নটো সুধিছে ৰিচেণ্টলি টি টুৱেণ্টি ৱৰ্ল্ড কাপ ভাৰতে জিকিছে সেই বিষয়ে আপোনালোক সকলোৱে জানে গতিকে সেই জিকা যিটো টীম আছিলে তেওঁলোকলৈ কিমান টকা আগবঢ়াইছে বি চি চি আই সেই বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতো চাৰিটা অপশ্যন দিয়া হৈছে এশ পঁচিছ কোটি এশ বিছ কোটি এশ ত্ৰিছ কোটি আৰু এশ তেত্ৰিছ কোটি আৰু যিসকলে ৱৰ্ল্ড কাপ চাইছিলে যিসকলে ক্ৰীড়া প্ৰেমী হয় তেওঁলোকে নিশ্চয় জানিবই এই প্ৰশ্নটোৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন এ এশ পঁচিছ কোটি টকা বি চি চি আই ভাৰতীয় ক্ৰিকেট দললৈ আগবঢ়াইছে প্ৰাইজ মানি হিচাপে আজিৰ দহ নম্বৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নটো হৈছে হু হেজ বিন ৰিচেণ্টলি এপইণ্টেড এজ এডিশ্যনেল নেশ্যনেল চিকিউৰিটি এডভাইজৰ এন এছ এ চ' ইয়াতে সুধিছে শেহতীয়াকৈ অতিৰিক্ত ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা হিচাপে তাক নিযুক্তি প্ৰদান কৰিছে এনেকুৱা ধৰণৰ নেশ্যনেল চিকিউৰিটি ৰিলেটেড যিখিনি কুৱেশ্যন হয় সেইখিনিও আপোনালোকে ভালকৈ চাব লাগিব ইয়াতো চাৰিটা অপশ্যন দিয়া হৈছে ৰাজিন্দৰ খান্না এছ জয়শংকৰ বিপিন তালুকদাৰ উমা চেত্ৰী চ' ইয়াৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন এ ৰাজেন্দৰ খান্নাক নিযুক্তি দিয়া হৈছে ইয়াৰ পাছৰ প্ৰশ্নটো এন এছ এৰ লগতে ৰিলেটেড হয় হু হেজ বিন ৰিচেণ্টলি এপইণ্টেড এজ দ্য ডেপুটি নেশ্যনেল চিকিউৰিটি এডভাইজৰ শেহতীয়াকৈ তাক উপ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে এইটো চাৰিটা অপশ্যন দিয়া হৈছে টি ভি ৰবিচন্দ্ৰন এ ভি ৰবিচন্দ্ৰন জি ভি ৰবিচন্দ্ৰন আৰু নান আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন এ টি ভি ৰবিচন্দ্ৰনক উপ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে আজিৰ বাৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হু হেজ বিন এপইণ্টেড এজ দ্য চেয়াৰমেন অৱ নেশ্যনেল মেডিকেল কমিশ্যন ৰাষ্ট্ৰীয় চিকিৎসা আয়োগৰ অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতে অকণমান টাইপিং মিষ্টেক হৈ গৈছে গতিকে এইটো আপোনালোকে এডজাষ্ট কৰি ল'ব এই প্ৰশ্নটোতো চাৰিটা অপশ্যন দিয়া হৈছে বি এন গংগাধৰ ৰাজেন্দ্ৰ মালাকাৰ কৃপালান দত্ত আৰু মেহেদি হাছান আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন এ বি এন গংগাধৰক ৰাষ্ট্ৰীয় চিকিৎসা আয়োগৰ অধ্যক্ষ হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে আজিৰ তেৰ নম্বৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নটো হৈছে হু হেজ ৰিচেণ্টলি লঞ্চ দ্য সম্পূৰ্ণতা অভিযান শেহতীয়াকৈ কোনে মুকলি কৰিছে সম্পূৰ্ণতা অভিযান যি ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে প্ৰথমটো আছে ডি আৰ ডি অ' দ্বিতীয়টো আছে নীতি আয়োগ তাৰপাছত আছে ইউনাইটেড নেশ্যনছ অৰ্গেনাইজেশ্যন ডি নম্বৰ দিছে ফাইনেন্স কমিশ্যন আৰু ইয়াৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন বি নীতি আয়োগে সম্পূৰ্ণতা অভিযানটো লঞ্চ কৰিছে ৰিচেণ্টলি আৰু এই সম্পূৰ্ণতা অভিযানটোৰ ওপৰত যদি আমি অলপ চাওঁ তেতিয়াহ'লে আপোনালোকে চাব পাৰে এইটো থ্ৰী মান্থ লং এটা অভিযান হয় আৰু এইটো অনুষ্ঠিত হ'ব ত্ৰিছ ছেপ্তেম্বৰ দুহেজাৰ চৌবিছৰ পৰা গতিকে এইটো ৰিচেণ্ট এটা কাৰেণ্ট এফেয়াৰ্চ হয় খুব ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চ হয় গতিকে আপোনালোকে মনত ৰাখিব আজি চৈধ্য নম্বৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চটো হৈছে ইণ্ডিয়া ছাকচেছফুলি টেষ্ট ফায়াৰ্ড ৰুদ্ৰম ওৱান মিছাইল হোৱাট টাইপ অফ মিছাইল ইট ইজ চ' ভাৰতে সফলতাৰে পৰীক্ষা কৰিছে নিক্ষেপ কৰা ৰুদ্ৰাম এক ক্ষেপণাস্ত্ৰ এতিয়া ৰুদ্ৰাম এক ক্ষেপণাস্ত্ৰটো কেনেধৰণৰ ক্ষেপণাস্ত্ৰ হয় সেই বিষয়ে আপোনালোকক প্ৰশ্নটোত সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে এয়াৰ টু এয়াৰ মিছাইল ছাৰফেচ টু এয়াৰ মিছাইল এয়াৰ টু ছাৰ্ফেচ মিছাইল আৰু ছাৰ্ফেচ টু ছাৰফেচ মিছাইল গোটেইকেইটাই অপশ্যনটো বেলেগ বেলেগ হয় আপোনালোকে এবাৰ ভালকৈ পঢ়ি চাব আৰু এই প্ৰশ্নটোৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন চি এয়াৰ টু ছাৰ্ফেচ মিছাইল আজি পোন্ধৰ নম্বৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নটো হৈছে উইথ হোম হেজ দ্য ইণ্ডিয়ান স্পাইচেছ ব'ৰ্ড টাইড আপ টু ডেভলপ এ আই টুলছ ভাৰতীয় মছলা ব'ৰ্ডে কাৰ লগত বান্ধ খাইছে এ আই সঁজুলি প্ৰস্তুত কৰিবলৈ ভাৰতীয় মছলা ব'ৰ্ডে ৰিচেণ্টলি এটা সংস্থাৰ সৈতে এ আই সঁজুলি প্ৰস্তুত কৰিবৰ কাৰণে টাই আপ কৰিছে গতিকে সেই বিষয়ে প্ৰশ্নটোত সুধিছে এই প্ৰশ্নটো এইকাৰণেই ইম্পৰ্টেণ্ট হয় ভাৰত যিহেতু মছলাৰ দেশ বুলি কোৱা হয় ইয়াত বহুত ধৰণৰ মছলা পোৱা যায় গতিকে আপোনালোকে এইখিনি জনাতো খুব প্ৰয়োজনীয় হয় এতিয়া চাৰিটা অপশ্যন দিয়া হৈছে এন আই চি ইছৰো নাছা আৰু জে এছ চি আৰু ৰাইট এনচাৰটো হৈছে অপশ্যন এ এন আই চিৰ সৈতে টাই আপ কৰিছে ভাৰতীয় স্পাইচেছ বৰ্ডে এতিয়া আপোনালোকক সুধিছোঁ এন আই চিৰ ফুল ফৰ্মটো কি যদি জানে আপোনালোকে কমেণ্ট বক্সত জনাই দিব আজি ষোল্ল নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে উইথ হুইচ বেংক দিদ দা গভাৰ্মেণ্ট অৱ ইণ্ডিয়া চাইনে লোন এগ্ৰিমেণ্ট ফৰ প্ৰিপেয়াৰ্ডনেছ এগেইনষ্ট পেণ্ডামিক মহামাৰীৰ বিৰুদ্ধে প্ৰস্তুতিৰ বাবে ভাৰত চৰকাৰে কোনটো বেংকৰ সৈতে ঋণ চুক্তি স্বাক্ষৰ কৰিছে এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গতিকে আপোনালোকে মনত ৰাখিব ইয়াতো চাৰিটা অপশ্যন দিয়া হৈছে এ ডি বি নিউ ডেভেলপমেণ্ট বেংক ৱৰ্ল্ড বেংক আৰু নান অফ দিছ আৰু এই প্ৰশ্নটোৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন এ এ ডি বি বেংকৰ সৈতে ভাৰত চৰকাৰে এটা চুক্তি স্বাক্ষৰ কৰিছে যাতে যিবিলাক পেণ্ডামিক থাকে মহামাৰী থাকে সেইখিনি সময়ত ভাৰতৰ যিটো অৰ্থব্যৱস্থা থাকে সেইটো ভাল কৰি ৰাখিব পাৰি তাৰ কাৰণে ইয়াতে যদি আমি অলপ ডিটেইলছত চাওঁ তেনেহ'লে আপোনালোকে চাব পাৰে দ্য গভাৰ্ণমেণ্ট অফ ইণ্ডিয়া চাইণ্ডে ওৱান চেভেণ্টি মিলিয়ন পলিচি বেছ লোন উইথ দ্য এছিয়ান ডেভেলপমেণ্ট বেংক টু ইম্প্ৰুভ ইণ্ডিয়াছ হেল্থ চিষ্টেম প্ৰিপেয়াৰ্ডনেছ এণ্ড ৰিচিলিয়েঞ্চ এগেইনষ্ট ফিউচাৰ পেণ্ডামিক্ছ চ' আপোনালোকে মনত ৰাখিব কিমান টকাৰ হয় ওৱান ছেভেণ্টি মিলিয়নৰ এটা লোন এগ্ৰিমেণ্ট চাইন কৰিছে ভাৰত চৰকাৰ আজি সোতৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হুইচ ইউনিয়ন মিনিষ্টাৰ হেজ ৰিচেণ্টলি লঞ্চ দ্য নিৰ্মাণ প'ৰ্টেল কোনজন কেন্দ্ৰীয় মন্ত্ৰীয়ে ৰিচেণ্টলি নিৰ্মাণ পৰ্টেলটো মুকলি কৰিছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতে চাৰিটা অপশ্যন দিছে জি কিষাণ ৰেড্ডী অশ্বিনী বৈষ্ণৱ জ্যোতিৰ আদিত্য সিন্ধিয়া আৰু চিৰাগ পাছোৱান আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন এ জি কিষাণ ৰেড্ডীয়ে মুকলি কৰিছে নিৰ্মাণ পৰ্টেলটো আৰু ইয়াতে যদি আপোনালোকে অলপ ডিটেইলছখিনি চাই চাব পাৰে ইউনিয়ন ক'ল এণ্ড মাইনছ মিনিষ্টাৰ জি কিষাণ ৰেড্ডী হেজ ৰিচেণ্টলি লঞ্চ দ্য নিৰ্মাণ পৰ্টেল টু হেল্প দ্য কেণ্ডিডেটছ অফ নেশ্যনেল চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন মেইনছ চ' যদি আপোনালোকে ইউ পি এছ চি দিয়ে প্ৰিলিমছ পাছ কৰে মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰি থাকে সেই যিসকল কেণ্ডিডেট থাকে তেওঁলোকক এক লাখ টকাৰ এটা সাহায্য প্ৰদান কৰিব তাৰ কাৰণেই ই যিটো নিৰ্মাণ পৰ্টেল সেইটো উলিয়াইছে জি কিষাণ ৰেড্ডীয়ে গতিকে খুব এটা ইম্পৰ্টেণ্ট ইনিচিয়েটিভ হয় কেন্দ্ৰীয় চৰকাৰৰ গতিকে আপোনালোকে এইটো মনত ৰাখিব এনেকুৱা ধৰণৰ যিবিলাক পৰ্টেল বা অভিযান থাকে সেইখিনিৰ ওপৰত বহুতখিনি প্ৰশ্ন আহে গতিকে আপোনালোকে এইখিনিৰ বিষয়ে ভালকৈ ডিটেইলছত চাব লাগিব কিন্তু ইয়াতে আৰু অলপ কথা উল্লেখ কৰিছে যে ফেমিলিৰ ইনকামটো আঠ লাখৰ তলত হ'ব লাগিব সেইসকল কেণ্ডিডেটেহে লাভ কৰিব এই এক লাখ টকাৰ যিটো সাহায্য সেইটো আজিৰ ওঠৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে ডিক স্ক হেজ ৰিচেণ্টলি বিকাম দ্য নিউ প্ৰাইম মিনিষ্টাৰ অফ হুইচ কাণ্ট্ৰি ডিক চভ শেহতীয়াকৈ কোনখন দেশৰ প্ৰধানমন্ত্ৰী হৈছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে এতিয়া চাৰিটা অপশ্যন দিয়া হৈছে নেডাৰলেণ্ড আৰ্জেণ্টিনা পৰ্টুগাল আৰু ইটালী আৰু ৰাইট এন্সাৰটো হৈছে অপশ্ছন এ নেডাৰলেণ্ডৰ প্ৰধানমন্ত্ৰী হৈছে ডিক শ্ব'ফ আৰু এইটোৰ লগত ৰিলেটেড এটা ইম্পৰ্টেণ্ট পইণ্ট হৈছে ডিক শ্ৰ'ফ নেক্সট ছেক্ৰেটেৰী জেনেৰেল হ'ব নাটৰ গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকে মনত ৰাখিব আজি ঊনৈছ নম্বৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্নটো হৈছে উইথ হুইচ কাণ্ট্ৰি ইণ্ডিয়া হেজ ৰিচেণ্টলি ষ্টাৰ্টেড দ্য জইণ্ট মিলিটেৰী এক্সাৰচাইজ নমেডিক এলিফেণ্ট শেহতীয়াকৈ ভাৰতে কোনখন দেশৰ সৈতে যৌথ সামৰিক অনুশীলন যাজাবৰী হাতী আৰম্ভণি কৰিছে ইয়াতো চাৰিটা অপশ্যন দিয়া হৈছে থাইলেণ্ড বাহৰেইন ভিয়েটনাম আৰু মংগোলীয়া আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন ডি মংগোলিয়াৰ সৈতে আৰম্ভণি কৰিছে যাজাবৰী হাতী যিটো সামৰিক অনুশীলন আছে সেইটো আৰু এইটোৰ বিষয়ে যদি আমি অলপ ডিটেইলছত চাওঁ তেনেহ'লে আপোনালোকে চাব পাৰে দ্য ছিক্সটিন এডিশ্যন অফ জইণ্ট মিলিটেৰী এক্সাৰচাইজ নমেডিক এলিফেণ্ট বিটুইন ইণ্ডিয়ান আৰ্মি এণ্ড দা মংগোলিয়ান আৰ্মি বিগেন অন থাৰ্ড জুলাই এট উমৰ মেঘালয়া ছ' মেঘালয়ত অনুষ্ঠিত হ'ব গতিকে আপোনালোকে এইখিনিৰ বিষয়ে অলপ চাই ল'ব আজিৰ বিছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হুইচ বেংক হেজ ৰিচেণ্টলি লঞ্চ দ্য এম এছ এম ই সহজ ফেচিলিটি চ' শেহতীয়াকৈ কোনটো বেংকে এম এছ এম ই সহজ সুবিধা আৰম্ভণি কৰিছে সেই বিষয়ে সুধিছে এতিয়া চাৰিটা অপশ্যন দিয়া হৈছে এছ বি আই পি এন বি য়েছ বেংক এক্সিছ বেংক আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন এ এছ বি আই বেংকে এম এছ এম ই সহজ যিটো সুবিধা আছে সেইটো আৰম্ভণি কৰিছে আজি একৈছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হুইচ ইউনাইটেড নেশ্যনছ এজেঞ্চি হেজ ৰিচেণ্টলি ৰিলিজ দ্য এনুৱেল ৱৰ্ল্ড ড্ৰাগ ৰিপৰ্ট শেহতীয়াকৈ ৰাষ্ট্ৰসংঘৰ কোনটো সংস্থাই বাৰ্ষিক বিশ্ব ড্ৰাগছ প্ৰতিবেদন প্ৰকাশ কৰিছে এইখিনি খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু এইখিনি ইণ্টাৰনেশ্যনেল ডাটা হয় গতিকে আপোনালোকে মনত ৰখাটো খুব প্ৰয়োজনীয় এই প্ৰশ্নটোৰ চাৰিটা অপশ্যন দিয়া হৈ আছে তাৰ ভিতৰত আছে ডব্লিউ এইচ অ' ইউনেচেফ ইউ এন অ' ডি চি আৰু ইউনেস্ক' আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন চি ইউ এন অ' ডি চি আৰু ইয়াতে আপোনালোকে অলপ ডিটেইলছত চাই লওক দ্য ইউনাইটেড নেশ্যনছ ইউ এন এজেঞ্চি ডেট কম্বেটছ ক্ৰাইম এণ্ড ড্ৰাগ এবিউজ ইউ এন অ' ডি চি হেজ ৰিচেণ্টলি ৰিলিজ ইটছ এনুৱেল ৱৰ্ল্ড ড্ৰাগ ৰিপৰ্ট চ' মনত ৰাখিব এইখিনি খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আজি বাইছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হু হেজ বিন এপইণ্টেড এজ দ্য চেয়াৰমেন অৱ দ্য নেচনেল মেডিকেল কমিশ্যন এইটো কুৱেশ্যন ইয়াৰ আগতো ডিছকাছ কৰি অহা হৈছে গতিকে মই এইটো স্কিপ কৰিছোঁ নেক্সট তেইছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হুৱেৰ ইজ দ্যা চাংগাই কৰ্পৰেচন অৰ্গেনাইজেশ্যন চুমিট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বিং অৰ্গেনাইজ চাংহাই সহযোগিতা সংস্থা শীৰ্ষ সন্মিলন দুহেজাৰ চৌবিছত ক'ত আয়োজন কৰা হ'ব সেই বিষয়ে প্ৰশ্নটো সুধিছে ইয়াতে চাৰিটা অপশ্যন দিছে বেইজিং আষ্টানা মস্কো আৰু নিউ দেলহি আৰু ইয়াৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন বি অষ্টানাত আয়োজিত কৰা হৈছে আৰু এই প্ৰশ্নটোৰ লগত ৰিলেটেড ডাটাখিনি হৈছে ফৰেন মিনিষ্টাৰ এছ জয়শংকৰ উইল লীড দ্য ইণ্ডিয়ান ডেলিগেশ্যন এট দ্য চাংহাই কৰ্পৰেশ্যন অৰ্গেনাইজেশ্যন চ' মনত ৰাখিব আৰু ইয়াতে আপোনালোকক সুধিব পাৰে আস্থানাখন ক'ত আছে সেইখন আছে কাজাখাস্তানত আজিৰ চৌবিছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হু হেজ বিন ৰিচেণ্টলি এপইণ্টেড এজ দ্য চিফ স্প'ক পাৰ্চন অফ দ্য চেণ্ট্ৰেল গভাৰ্মেণ্ট শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰৰ মুখ্য মুখপাত্ৰ হিচাপে কাক নিযুক্তি দিয়া হৈছে এইখিনি আপোনালোকে মনত ৰাখিব এতিয়া চাৰিটা অপশ্যন দিয়া হৈছে ধীৰেন্দ্ৰ ওজা নৃপেন্দ্ৰ মিশ্ৰ অভয় কুমাৰ সিং আৰু ৰাজকুমাৰ সিনহা আৰু ৰাইট এন্সাৰটো হৈছে অপশ্যন এ ধীৰেন্দ্ৰ ওজাক চীফ স্প'ক পাৰ্চন হিচাপে নিযুক্তি দিয়া হৈছে আজি পঁচিছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে উইথ হোম হেজ দা ইণ্ডিয়ান অলিম্পিক এছ'চিয়েচন পাৰ্টনাৰ্ড ফৰ দ্য অলিম্পিক গেমছ ভাৰতীয় অলিম্পিক সংস্থাই কাৰ সৈতে অলিম্পিক গেমছৰ বাবে অংশীদাৰিত্ব কৰিছে এনেকুৱা ধৰণৰ অলিম্পিক ৰিলেটেড কুৱেশ্যন বহুত আহে গতিকে আপোনালোকে এইখিনিৰ বিষয়েও ইন ডিটেইল চাব লাগিব ইয়াতো চাৰিটা অপশ্যন দিয়া হৈছে বি পি চি এল ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজ এইচ পি চি এল আই অ' চি এল আৰু ইয়াৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন এ বি পি চি এল আজিৰ ছাব্বিছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হুইচ অৰ্গেনাইজেশ্যন হেজ ৰিচেণ্টলি লঞ্চ দ্য জীৱন সামৰ্থ ইনিচিয়েটিভ শেহতীয়াকৈ কোনটো সংস্থাই জীৱন সামৰ্থ পদক্ষেপ আৰম্ভ কৰিছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে এতিয়া চাৰিটা অপশ্যন দিয়া হৈছে পলিচি কমিশ্যন মিনিষ্ট্ৰি অফ এক্সটাৰ্নেল এফেয়াৰ্চ এল আই চি আৰু মিনিষ্ট্ৰি অফ এডুকেশ্যন চ' ৰাইট এনচাৰটো হৈছে অপশ্যন এ পলিচি কমিশ্যনে জীৱন সমৰ্থন নামৰ যিটো পদক্ষেপ আছে সেইটো আৰম্ভণি কৰিছে নেক্সট সাতাইছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হুইচ পাৰ্টি হেজ অ'ন দ্য ইউ কে পাৰ্লিয়ামেণ্টেৰী ইলেকশ্যন ৰিচেণ্টলি ব্ৰিটেইনত ইলেকশ্যন হৈ গৈছে গতিকে তাতে কোনটো দলে জয়লাভ কৰিছে সেই বিষয়ে আপোনালোকে চাব লাগিব এইবিলাক ইণ্টাৰনেশ্যনেল নিউজ হয় আৰু যিহেতু ভাৰততো ৰিচেণ্টলি ইলেকশ্যন হৈ গৈছে গতিকে ইলেকশ্যন অৰিয়েণ্টেড যিখিনি কুৱেশ্যন থাকে সেইখিনিৰ পৰাও অহাৰ চান্স আছে গতিকে আপোনালোকে জানি থ'ব এইটো চাৰিটা অপশ্যন দিয়া হৈছে কনজাৰ্ভেটিভ পাৰ্টী লেবাৰ পাৰ্টী গ্ৰীণ পাৰ্টি আৰু লিবাৰেল ডেম'ক্ৰেটছ আৰু এই প্ৰশ্নটোৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন বি লেবাৰ পাৰ্টীয়ে সংসদীয় নিৰ্বাচনত জয়লাভ কৰিছে ব্ৰিটেইনত আৰু ইয়াৰ ওপৰত যদি আপোনালোকে অলপ ডিটেইলছত চাই আপোনালোকে চাব পাৰে ইয়াৰ আগৰ প্ৰাইম মিনিষ্টাৰ আছিল ঋষি চোনাক আপোনালোকে সকলোৱে নিশ্চয় জানে ব্ৰিটেইনৰ প্ৰাইম মিনিষ্টাৰ আৰু নেক্সট প্ৰাইম মিনিষ্টাৰ হ'ব কেয়াৰ ইষ্টাৰমাৰ মনত ৰাখিব আজিৰ আঠাইছ নম্বৰ আৰু শেষৰটো ইম্পৰ্টেণ্ট কুৱেশ্যন হৈছে শিল নাগু হেজ বিন এপইণ্টেড এজ দ্য নিউ চীফ জাষ্টিছ অফ হুইছ হাই কৰ্ট হাই ক'ৰ্ট আৰু ছুপ্ৰিম ক'ৰ্টৰ যিবিলাক চীফ জাষ্টিছ হয় বা জাজ হয় তেওঁলোকৰ ৰিক্ৰুইটমেণ্ট বা এপইণ্টমেণ্টৰ ওপৰতো বহুখিনি কুৱেশ্যন অহা দেখা যায় গতিকে আপোনালোকে মনত ৰখাটো খুব প্ৰয়োজনীয় হয় ইয়াত সুধিছে কোনখন উচ্চ ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছে শিল নাগুক ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে এলাহাবাদ হাই কোৰ্ট পাঞ্জাৱ এণ্ড হাৰিয়ানা হাই কোৰ্ট বম্বে হাই কোৰ্ট আৰু দেলহি হাই কোৰ্ট আৰু ৰাইট এনচাৰটো হৈছে অপশ্যন বি পাঞ্জাৱ এণ্ড হাৰিয়ানা হাই কোৰ্টৰ মুখ্য ন্যায়াধীশ হিচাপে শিল নাগুক এপইণ্ট কৰা হৈছে ছ' কাৰেণ্ট এফেয়াৰ্চৰ এইটো ভিডিঅ'লৈ ইমানেই আছিলে দুই জুলাই তাৰিখৰ পৰা ছয় জুলাই তাৰিখলৈকে যিমানখিনি ইম্পৰ্টেণ্ট এক্সাম অৰিয়েণ্টেড কাৰেণ্ট এফেয়াৰ্ছ আছিলে গোটেইখিনি মই আপোনালোকৰ লগত ডিছকাছ কৰিলোঁ ভিডিঅ'টো অলপ দীঘলীয়া হৈছে তথাপি আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব কাৰণ বহুখিনি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ ইয়াতে সোমাই আছে আৰু এইখিনি ডেফিনেটলি আপোনালোকক আন্তুক এ ডি আৰ ই এক্সামিনেশ্যন হওক অসম পুলিচৰ হওক তাতে সহায় কৰিব গতিকে আপোনালোকে এইখিনি টুকি ৰাখিব ভালকৈ আৰু এই চিৰিজটো যদি আপোনালোকে কণ্টিনিউ কৰাটো বিচাৰে কমেণ্ট বক্সত জনাব কণ্টিনিউ কৰিবলৈ ট্ৰাই কৰিম আৰু আপোনালোকে এ পি ডি এফটো আমাৰ হোৱাটছআপ গ্ৰুপ বা টেলিগ্ৰাম গ্ৰুপৰ পৰা ল'ব পাৰিব গতিকে যিসকলে জইন হোৱা নাই ভিডিঅ'টো ডেছক্ৰিপশ্যনতে লিংক দিয়া হৈছে জইন হৈ ল'ব আৰু যিটো মোক টেষ্টৰ কথা মই উল্লেখ কৰিছিলোঁ সেইটোতে আপোনালোকে দহটা ফুল লেন্থ মকটেজ পাব লগতে এহেজাৰ এম চি কিউ লাভ কৰি গতিকে সেইটো কম্পেৰিজনত নিৰান্নব্বৈ টকা বহুত বেছি টকা নহয় গতিকে আপোনালোকে সেইটো ইনভেষ্ট কৰি এইখিনি আপোনালোকে চাব পাৰে আপোনালোকৰ সহায় হ'ব নিশ্চয়কৈ চ' লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপৰ্ট কৰি যাব ধন্যবাদ